আপোনালোকে চাই আছে, মই আজি ছানডে, আজি কলেজ যাব নাই, কিন্তু আমাৰ ইলেকশ্যন আহি পালে 2020 ইলেকশ্যন আহি পালে, এতিয়া যাম মই কিবা ক'বলৈ যাম আৰু ইতিমধ্যে ল'ব লাগিব ন আমাৰ কেন্দ্ৰীয়বিলাকক কোনে কি পথত ওলাইছে ন দাদা যিটো ইতিমধ্যে ল'ব লাগিব ন নহয় জানো হয় এতিয়া বলক যিটো মই আৰম্ভ কৰোঁ এইবেলিও নিৰ্বাচন আহি পালে আৰু আপোনাৰ চাই থাকিব কেন্দ্ৰীয়বিলাকক চেম্পি লৈ ব্যস্ত আছে এতিয়া ১৯ বিশত চিলাৰা মহাবিদ্যালয় ছাত্ৰগত সভাৰ নিৰ্বাচন প্ৰচাৰত আমি সকলোৱে মিলিজুলি ওলাইছোঁ। আমাৰ আখৰাহুৰ বেনাৰৰ পৰা আমি 9 কেণ্ডিডেট দিছোঁ। মই সকলোকে আশা কৰিম যাতে সকলোৱে আমাক এই ভোটটো দি জয়যুক্ত কৰে। লগতে আমাৰ যিখিনি কেণ্ডিডেট আছে আশীৰ্বাদ আপোনালোকৰ অন্তৰৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিব আৰু আমাক আশীৰ্বাদ দিব যাতে আমি আগুৱাই যাওঁ আৰু যিবিলাক উন্নয়ন হোৱা নাই কাম সেইবিলাক উন্নয়ন দিছে আমি যাতে আগুৱাই লৈ যাব পাৰোঁ সেইখিনি আশা ৰাখি আপোনালোকৰ আগত বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ। এই চিলাৰা মহাবিদ্যালয় কেণ্ডিডেটসকলক আপোনালোকৰ মহামূল্যৱান ভোট দি জয়যুক্ত কৰিব। আদিত্য কিবা ক'বলৈ মই বিচাৰি অনুৰোধ কৰিছোঁ আমাৰ দোস্ত হাই অল অফ ইউ, মই আদিত্য চক্ৰৱৰ্তী এফএফএমৰ আৰু মই এইবাৰ জি এছৰ একৰাছৰ পৰা ইলেকশ্যনত হাৰাইছোঁ। আপোনালোকক সকলোকে ৰিকুৱেষ্ট, তোমাৰ যিবিলাক বন্ধু বান্ধৱী আছে আৰু শ্বেয়াৰ কৰা সকলোবোৰ ৰিকুৱেষ্ট কৰা ভোট দিবলৈ, কোনো অসুবিধা হ'ব নাই, মই গেৰাণ্টি যিকোনো অসুবিধা হওক মই আছোঁ। মই আগৰ পৰাই বিভিন্ন প্ৰব্লেম ছল্ভ কৰিছিলোঁ উইদাউট ইলেকশ্যনত থকাৰ, মানে জি এছ পদত বা কোনো যিকোনো পদত থকাৰ বিনাৰ সব পদত থকাও, তো যদি পদত থাকোঁ ভালকৈ কাম কৰিব আৰু নাথাকিলেও কোনো কথা নাই, কাম কৰি যাম আৰু ইলেকশ্যনে মানুহৰ হাৰা যেতিয়া মানুহৰ থাকিব কোনো কথা নাই, ইলেকশ্যন জিতিম মই, বিশ্বাস আছে মোৰ। থেংক ইউ। ধন্যবাদ। গতিকে আমাৰ বন্ধু নিৰ্বাচন খেলিব এইবাৰ পৰাই অগন্তক চিলাৰায় মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ 2019-20 বৰ্ষৰ মাননীয় প্ৰাৰ্থী। মোৰ নাম কন্দৰ বৰুৱা, মই তৰ্পুৱান সাংস্কৃতিক পদত থাকি দাঁড়াইছোঁ। আপোনালোকে এজন মহামূল্যৱান প্ৰাৰ্থী, মোক জয়যুক্ত কৰে। ধন্যবাদ। ইয়াৰ ভোটত থিয় হৈছে কিবা ক'বলৈ মই আৰু অনুৰোধ কৰিছোঁ। নমস্কাৰ, মোৰ নাম বিষু ৰায়, মই গুৰুগ্ৰন্থ সমষ্টিৰ আক্ৰাছৰ লাগাৰ পৰা থিয় দিছোঁ, মাইনৰ গেম ছেক্ৰেটাৰী। আপোনালোকে আপোনাক মূল্যৱান ভোটটো দি যাতে জয়যুক্ত কৰে, লগতে আমাৰ সহপ্ৰাৰ্থীসকলকো ভোট দি যাতে জয়যুক্ত কৰে। ঠিকে কৈছে, আপোনালোকে ভোট দি দিব। ধন্যবাদ। এতিয়া মানে কেম্পিঙত ওলাম, আমাৰ সকলো কেণ্ডিডেটবিলাক আছে, ফ্ৰী পেট্ৰল দি আছে আমাৰ কেণ্ডিডেটবিলাকে, তাৰ কাৰণে ইয়াত অলপ সকলোকে বহুত ভাল লাগি আছে, এখনৰ পিছত এখন আছে, বহুত ধুনীয়াকৈ আহি আছে, মানে চাৰি পাতি আহি আছে, সকলোকে ভাল লাগিছে, বহুতে ভাল লাগিছে। এতিয়া মানে তেৰাবিকে ছিংগেল মাৰিছে, এতিয়াই দিব, এৰি দিব, এদিছে ভোট ফর আক্রাশু।